আচলতে অখিল গগৈ ডাঙৰীয়া অসমৰ ৰাজনীতি জগতত সকলো ৰাইজৰ মৰম সকলোৰে মৰমত অখিল গগৈ হৈছে আৰু যোৱাকালি তেখেতে যিটো টিভিত আৰু পেপাৰত আমি দেখিলোঁ যিখিনি মন্তব্য ৰাখিছে এই মন্তব্যটো মই কংগ্ৰেছ দলৰ সৈনিক হিচাপে অসম প্ৰদেশ কংগ্ৰেছ সেৱা দলৰ সভাপতি হিচাপে আৰু যোৱাটো নিৰ্বাচনত বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে তেওঁৰ গোটেই বক্তব্যখিনি বঢ়িলোঁ শুনিলোঁ অতি দুৰ্ভাগ্যজনক এজন অসমৰ প্ৰত্যেকজন কংগ্ৰেছ কৰ্মীয়ে এই কথাটোত অকণমান তেখেতৰ বক্তব্যত অলপ হতাশ হৈছে যোৱা নিৰ্বাচনত যি বিৰোধী ঐক্য মঞ্চ বুলি অখিল গগৈ ডাঙৰীয়াই কৈছে মই নিজেই বৰপেটাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী আছিলোঁ তাত বিৰোধী ঐক্য মঞ্চ বুলি ক'লে আপোনালোকেও জানে সেই সময়ত দীপ বায়ন কংগ্ৰেছ দলৰ প্ৰাৰ্থী তেওঁলোকে কোৱা ধৰণে অপৰিচিত ব্যক্তি এজন আছিলে আৰু তেওঁলোকে সেই সময়ত টিভি মিডিয়াত কোৱা ধৰণেৰে পৰিচিত ব্যক্তি হিচাপে তেওঁলোকে চি পি এম দলৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াৰ সপক্ষেহে একেবাৰে আৰম্ভণিৰ পৰা আছিলে বিৰোধী ঐক্য মঞ্চক বা অখিল গগৈ ডাঙৰীয়াক এটা প্ৰশ্ন মোৰ মনত উদ্ৰেক হৈছে যে অপৰিচিত ব্যক্তিজনক মই বঙাইগাঁৱৰ যিহেতু তেওঁলোকে কথা কৈছে গতিকে মই বঙাইগাঁৱৰ বিষয়বস্তুটোত বা বঙাইগাঁৱৰ এই উপ নিৰ্বাচনৰ কেন্দ্ৰিক কথাটো ক'বলৈ ওলাইছোঁ যোৱা নিৰ্বাচনত অপৰিচিত ব্যক্তিজনক আমাৰ তাতে বঙাইগাঁৱৰ কংগ্ৰেছ কৰ্মীসকলৰ লগত ৰাইজৰ আশীৰ্বাদত আমি চল্লিছ হাজাৰৰ ওচৰলৈ বঙাইগাঁৱত আমি ভোট পাবলৈ সক্ষম হৈছোঁ আৰু তেওঁলোকে প্ৰক্ষেপ কৰা আচলতে এইটো দুৰ্ভাগ্যজনক যোৱা নিৰ্বাচনত আমি এজন হ'ব লাগিছিল প্ৰাৰ্থী আৰু অখিল গগৈ ডাঙৰীয়াও তেতিয়া সৰব হ'ব লাগিছিল যে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী কংগ্ৰেছ দল হোৱাটো উচিত আছিল বুলি পেলাই ৰাইজে অনুভৱ কৰিছিল আমি অনুভৱ কৰিছিলোঁ ভোটটো ভাগ কৰাৰ চেষ্টা কৰিব নালাগিছিল কাৰণ সেই সময়ত কংগ্ৰেছৰ পাঁচজনকৈ বিধায়ক বৰপেটা লোকসভা সমষ্টিত তৃণমূল পৰ্যায়লৈ আমাৰ স্থিতি ভাল আৰু এটা বতাহ কংগ্ৰেছৰ পক্ষলৈ আহিছিলে আমি সকলোৱে সমিলমিলেৰে তেনেধৰণে নিৰ্বাচনটো কৰিব লাগিছিল কিন্তু বঙাইগাঁও সমষ্টিত আমি দেখিলোঁ সেই সময়ত তেওঁলোকৰ কোনো তেনেকুৱা ধৰণৰ দহটা সমষ্টিতে নাছিল যিহেতু বঙাইগাঁও কৈছে সেইকাৰণে কৈছোঁ মই অখিল গগৈ ডাঙৰীয়াক আৰু তাৰে ৰাইজৰ কথা কংগ্ৰেছ দলৰ কৰ্মীৰ মনৰ কথাখিনিয়ে ক'বলৈ ওলাইছোঁ বঙাইগাঁও সমষ্টিটোত ৰাইজে আমাক কংগ্ৰেছ দলক আশীৰ্বাদ দিলে চল্লিছ হাজাৰৰ ওচৰলৈ আৰু পৰিচিত ব্যক্তিজন তেওঁলোকে প্ৰথমৰ পৰা সমৰ্থন কৰা ব্যক্তিজনে পালে চাৰি হাজাৰ ভোট মনোৰঞ্জন তালুকদাৰ ডাঙৰী তেওঁলোকেতো তেওঁক সকলোৱে সমৰ্থন কৰিছিলে তেওঁলোকৰ মতে ডিবায়ন অপৰিচিত ব্যক্তি আছিল পৰিচিত ব্যক্তিজনক ৰাইজে দিলে চাৰি হাজাৰ ভোট এতিয়া ৰাইজে কৈছে আমাৰ তৃণমূল স্তৰৰ ৰাই সকলো কৰ্মীয়ে কিছু কথা কৈ আছে আমাক একেবাৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আৰু বঙাইগাঁৱৰ কৰ্মী তথা ৰাইজে কৈ আছে যে তাত কংগ্ৰেছ যিহেতু শক্তিশালী ৰূপত ভোটটো যি নহওক বাকী দলতকৈ ভোটটো যুদ্ধ কৰিব পৰা অৱস্থালৈ আছে গতিকে কংগ্ৰেছ দলে তাত যুঁজ দিব লাগে অখিল গগৈ ডাঙৰীয়াক এনেকুৱা ধৰণৰ মন্তব্যবিলাক যিহেতু আমাৰ এখন সভাপতি আছে তেওঁ আমাৰ যিখন মঞ্চ আছে সেই তাত ভূপেন বৰা ডাঙৰীয়া আমাৰ তাত সভাপতি আছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সাধাৰণ সম্পাদক আছে সকলোৰে সমিল মিলাপত আলোচনা বিলোচনা কৰি পেলাই টিভি মিডিয়াত কিছু কথা ক'ব লাগে আমি সততে দেখিছোঁ বহু কংগ্ৰেছ কৰ্মী কালি জাঙুৰ খাই উঠিছে সততে দেখিছোঁ অখিল গগৈ ডাঙৰীয়াই কংগ্ৰেছ দলটোক বিভিন্ন সময়ত বিভিন্ন প্ৰকাৰেৰে বিভিন্ন কথা কৈ পেলাই অলপ বেলেগ ধৰণে কথাবিলাক ক'ব খোজে যে কংগ্ৰেছ দলৰ সৰলতাটোক কংগ্ৰেছ দলৰ কৰ্মীসকলৰ সৰলতাটোক দুৰ্বলতা বুলি যাতে অহা দিনত নাভাবে আৰু অখিল গগৈ ডাঙৰীয়া এটা অভিজ্ঞ ব্যক্তি এই কথাবিলাক টিভি মিডিয়াত আমি সকলোৱে কোৱাতকৈ আমি আমাৰ মাজত সমিল মিলেৰে আলোচনা কৰি আগুৱাই যোৱাটোৱে ভাল হ'ব অহা দিনতো ছাব্বিছৰ নিৰ্বাচনতো আপোনালোকে জানে এতিয়া বিভিন্ন প্ৰান্তৰ পৰা মই যোৱা পৰহিও নলবাৰীলৈ গৈছিলোঁ যোৱা পৰহি নলবাৰীলৈ গৈছিলোঁনো নলবাৰীত বিভিন্ন মানুহে বিভিন্ন দলৰ কৰ্মী নেতাই আমাৰ লগত যোগাযোগ কৰিছে আৰু অতি শীঘ্ৰে কংগ্ৰেছ দলৰ প্ৰতি আস্থা ৰাখি বিশ্বাস ৰাখি আৰু এটা ডাঙৰ শক্তি হিচাপত পঞ্চায়ত নিৰ্বাচন আৰু ছাব্বিছৰ নিৰ্বাচনত আগুৱাই দিবৰ কাৰণে সকলোৱে আমাক কংগ্ৰেছ দললৈ আহিব আৰু আমি যোৱা নিৰ্বাচনবিলাকতো বহু নিৰ্বাচনত তেখেতে কৈছে সাগৰ মন্থন কৰি আমি তেওঁলোকে বিষ খাইছে আৰু আমি অমৃত খাইছোঁ এনেকুৱা বহু নজিৰ আছে কংগ্ৰেছ দলে বিষ পাণ কৰি পেলাইও এই যোৱা নিৰ্বাচনতো বৰপেটাত কংগ্ৰেছ দলে বিষ পাণ কৰাৰ নিচিনাই হ'ল আমিতো বিষ পাণ কৰিলোঁ যদি অমৃততেই দিবলগীয়া আছিল কংগ্ৰেছ দলক তেওঁলোকে কংগ্ৰেছ দলক অখিল গগৈ ডাঙৰীয়াৰ নেতৃত্বত সকলোৱে ছাপৰ্ট কৰিব লাগিছিল এটা চিট অন্ততঃ ইণ্ডিয়া গঠবন্ধন আৰু বাঢ়িলেহেঁতেন সেয়া দেশৰ স্বাৰ্থত ভাৰতবৰ্ষৰ আমাৰ অনৈক্যৰ মাজত ঐক্য যিটো এখন ভাৰতবৰ্ষ সংবিধান ৰক্ষা কৰাৰ যুঁজত আজি দেলহিত আৰু এটা চিট বাঢ়িলেহেঁতেন গতিকে মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ অখিল গগৈ ডাঙৰীয়া তথা এনেকুৱা ধৰণৰ ভৱিষ্যতে যাতে আমি এনেকুৱা কথা বতৰাবিলাক টিভিৰ পৰ্দাত নকৈ বা পেপাৰৰ মজিয়াৰে আমি আক্ৰমণ প্ৰত্যাক্ৰমণ কৰাতকৈ সমিল মিলেৰে কেনেধৰণে আমি আগবাঢ়িব পাৰোঁ আৰু ৰাইজৰ কথাবিলাকো আমি চিন্তা কৰিব লাগিব ৰাইজে কি বিচাৰিছে অখ্যাত ব্যক্তিক বৰপেটা লোকসভাত ৰাইজে চাৰে ছয় লাখৰ ওচৰলৈ ভোট দিলে প্ৰখ্যাত ব্যক্তিক চিকিউৰিটি ফৰফিট হ'ল বেয়া লাগে আমাৰ এইবোৰ কথা আমি ৰাজনীতি জগতৰ লগত বহুদিনৰ পৰা কংগ্ৰেছ সৈনিক হিচাপে বহুদিনৰ পৰা জড়িত আছোঁ আৰু কংগ্ৰেছ এটা ডাঙৰ সত্তা হিচাপে আমি সকলো মানিয়েই ল'ব লাগিব কাৰণ কংগ্ৰেছ ডাঙৰ দল ৰাইজে কৈ আছে এতিয়া এটা বৃহৎ শক্তি আৰু এই শক্তিৰ লগত সকলো শক্তি একগোট হৈ পেলাই যুঁজ দিব লাগিব এইখিনিয়ে মই অনুৰোধ ৰাখিছোঁ অখিল গগৈ ডাঙৰীয়াৰ প্ৰতি অহা দিনত আহক আমি সকলোৱে সমিলমিলেৰে যুঁজ দিওঁ অমৃত মন্থন কৰাৰ যিটো অমৃত আহক আমি সকলোৱে এই বিজতৰীয়া সংস্কৃতি বিজেপিক উৎখাত কৰি অমৃতটো মন্থন কৰি পোৱাৰ পিছত ৰাইজৰ ওচৰলৈ বিলাই দিওঁ তেনেকুৱা এটা পৰিৱেশ তৈয়াৰ কৰিব লাগে আৰু আমি সকলোৱে মিলি একাত্মভাৱে যুঁজ দিব লাগে এতিয়া ভিত্তি যদি ক'ব যায় ৰাজনীতিৰ ব্যৱস্থাত ভোট যেতিয়া নিৰ্বাচনত অৱতীৰ্ণ হয় ভিত্তিটো হ'ল গণভিত্তি ৰাইজৰ ভোট এতিয়া ৰাইজে যোৱা নিৰ্বাচনত ভোট কি দিলে এই ভিত্তিটোৰ ওপৰতোতো আমি চিন্তা চৰ্চা কৰিব লাগিব মই আকৌ কৈছোঁ অখ্যাত ব্যক্তি এজনক ৰাইজে আশীৰ্বাদ দিলে চল্লিছ হাজাৰৰ ওচৰলৈ আৰু প্ৰখ্যাত ব্যক্তি যাৰ ভিত্তি আছিল বুলি কয় চাৰি হাজাৰ এতিয়া এতিয়া এটা কথা কওকচোন মহাশক্তিয়ে যোনে বেছি ভোট পাইছে তেখেতসকলে যুঁজ দিব নে নিঃহকতীয়া যোনে কম ভোট পাইছে তেওঁলোকে যুঁজ দিব এই কথাবিলাকো থাকিব অকল আমাক বিভিন্ন প্ৰকাৰেৰে দুৰ্বল কৰাৰ মনোভাৱেৰে ৰাইজৰ ওচৰত সেৱা প্ৰতিপন্ন কৰাৰ কথা বতৰাবিলাক কৈ থাকিলে নহ'ব ইউনাইটেডলি ফাইট কৰিব হ'লে ইউনাইটলি ইউনাইটেডলি হৈ ৰাইজৰ হৈ কথাবোৰ ক'ব লাগিব অকল টিভি মিডিয়াত হুমকি মাৰি পেলাই ৰাজনীতি কৰিলে নহ'ব বিৰোধী ঐক্য মঞ্চ থাকিব নে নাথাকিব এইটো চাওকচোন ইয়াতে প্ৰেছ মিটতটো এম একদম চিম্পুল কথা এটা প্ৰেছ মিটত কোৱা কথা ইয়াত সভাপতি আমাৰ ভূপেন বৰা ডাঙৰীয়া আছে বিৰোধী ঐক্য মঞ্চৰ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সাধাৰণ সম্পাদক আছে নিজে অখিল গগৈ ডাঙৰীয়া আছে আমি টিভি মিডিয়াত বিৰোধী ঐক্য মঞ্চ থাকিব নেকি কওক মতানৈক্য থাকিব পাৰে সেই মতানৈক্যটোক একমত নিয়াতো বিৰোধী ঐক্য মঞ্চৰ সভাখনত সভা অনুষ্ঠিত কৰি এইবোৰ ঠিক ঠাক কৰা কথা টিভিত কংগ্ৰেছ দলক আঙুলিয়াই কথা ক'লে বিৰোধী গক্ষ মঞ্চত তেনেধৰণে নাথাকে আৰু ৰাইজে বিচাৰিছে কংগ্ৰেছ দল ডাঙৰ শক্তি এই ডাঙৰ শক্তিয়ে ৰাইজৰ মানে আস্থা বিশ্বাস ৰাখি বিজেপিক উৎখাত কৰাৰ ক্ষেত্ৰত অলপ আগভাগ লোৱাৰ কাৰণে ৰাইজে বিচাৰিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ